গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম টু নৰ্থ ইষ্ট এডিটিজ। মই আজি আপোনালোকক এখন সৰু বজাৰ দেখুৱাবলৈ গৈ আছোঁ। অলপ পিছতে মই বজাৰখন পাম। এই আপোনালোকে দেখিছে কেমেৰাৰ সন্মুখত বস্তুবিলাক এটাৰ পিছত এটা সজাই থোৱা হৈছে। এই গোটেই বজাৰখন মহিলাৰ দ্বাৰা পৰিচালিত হয়। আহকচোন আমি ইয়াত কি কি বস্তু পাই আমাৰ কেমেৰাৰ সন্মুখত চাওঁ। এই আপোনালোকে দেখিছে কলডিল, কল, ৰবাব টেঙা, টমেটো, বিভিন্ন ধৰণৰ শাক দেখিবলৈ পাইছোঁ, ঢেকীয়া, লগতে দেখিছোঁ তিয়ঁহ, স্কোৱাছ, ভেৰাইটিজ অফ জলকীয়া আপোনালোকে দেখিবলৈ পাইছে কেমেৰাৰ সন্মুখত। আৰু ইয়াত কেপচিকাম, বাঁহৰ গাজ, মূলা, বিলাহী, বিভিন্ন ধৰণৰ কচু, লগতে ৰবাব টেঙা, ভেৰাইটিজ অফ জলকীয়া এয়া দেখিবলৈ পাইছোঁ, বিভিন্ন ধৰণৰ শাক দেখিবলৈ পাইছোঁ, আৰু গাজৰ, মূলা, মধুৰিয়াম তেওঁলোকে চেল কৰি আছে। এয়া এজন গ্ৰাহকে কলডিল দাম দৰ কৰি আছে আৰু তেওঁ এটা কলডিল লৈছে। আমি জানিবলৈ পাইছোঁ কলডিলটোৰ দাম 50 টকা। আৰু বিভিন্ন ধৰণৰ লোকেল শাক চব্জি ইয়াত পোৱা যায়। তাৰে এটা কিছু আভাস মই আপোনালোকক দিলোঁ। বজাৰখনৰ লোকেশ্যনটো মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপোনালোকে পাব। যদি ভাল লাগিছে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। এতিয়া আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ কচু, মধুৰিয়াম, বিন, গাজৰ, ভোল, এই সকলোবিলাক আমি দেখিবলৈ পাইছোঁ। এয়া এগৰাকীয়ে ভোল জুখি আছে। মোৰ এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিম। যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। থেংক ইউ।